হেৰি আপুনি ওলালে নেকি? আপুনি যদি এতিয়াই যায় মাজনীকো আপোনাৰ ৰিক্সাতে লৈ যাওক। তাই আকৌ এনেই বেলেগৰ গাড়ীত গৈ পইচাকেইটা খৰচ কৰিব নালাগে, আপোনাৰ ৰিক্সাতে লৈ যাওক। অঁ মই যাবলৈ ওলালোৱেই, তাই বা ওলাই হ'লে নাই, তাই কলেজৰ সন্মুখেদি মই গ'লো হয়। তাই মোৰ লগতে যোৱা হয়, কলেজত নামি দিব পাৰিলে হয়। মা মোৰ কলেজলৈ দেৰি হৈছে, মই গৈ থাকোঁ। অঁ তই যাবলৈ ওলালি মানে, মাজনী তোৰ যদি দেৰি হৈছে তই দেউতাৰ লগতে যা। অঁ মাজনী ব'লা মোৰ ৰিক্সাতে ব'লা, মই তোমালোকৰ কলেজৰ সন্মুখেদি যাম নহয়, কলেজৰ সন্মুখতে তুমি নামি দিব পাৰিবা, ব'লা। হ'ব দেউতা, মই তোমাৰ ৰিক্সাত নুঠিলেও হ'ব, তোমাৰ ৰিক্সাত যোৱাতকৈ মই খোজকাঢ়ি যাম। আৰু তোমাৰ সেই ভাগা ফুটা ৰিক্সাখন লৈ মোৰ কলেজৰ সন্মুখেদি ভাড়া মাৰিবলৈ নাযাবা। দেউতা মই তোমাক কথা এটা কওঁ, তুমি মনত ৰাখিবা, মোৰ কলেজৰ কোনো বন্ধু বান্ধৱীয়ে নাজানে মই যে এজন ৰিক্সা চালকৰ ছোৱালী, সেইটো পইচা তুমি কোনো দিনেই নিদিয়া যাতে। মাজনী তই দেউতাক কেনেকৈ কিয় কৈছ? তই জাননে নাজান সেই ৰিক্সাখনৰ পৰাই আমাৰ ঘৰখন চলে, সেই ৰিক্সাখন চলাই তোক দেউতাই ইমান সৰুৰ পৰা খুৱাই বোৱাই উৱাই পিন্ধাই আজি এইখিনি পোৱালেহি। এই মানুহজনে ৰিক্সা চলাই চলাই ইমান কষ্ট কৰি তোক ডাঙৰ দীঘল কৰিলে, আৰু তই এতিয়া ডাঙৰ হৈ এই মানুহজনকে পইচা দিবলৈ বেয়া পাইছ। মা এই পৃথিৱীত ৰিক্সা চলোৱাৰ বাহিৰেও বহুত ভাল ভাল কাম আছিল, দেউতাই বেলেগ কাম এটা বাছি ল'ব পাৰিলে হয়, কিন্তু তেওঁ বেলেগ একো নকৰাকৈ অকল ৰিক্সাখনহে বাছি ল'লে। তোমালোকে জানানে মই লগৰ ল'ৰা ছোৱালীৰ আগত কিমান লাজ পাব লগা হয়? কোনেও নাজানে মোৰ দেউতা যে ৰিক্সা চালক, সিহঁতে যদি কেনেবাকৈ গম পায় মোৰ যে মান সন্মান একো নাথাকিব। হ'ব দে মাজনী, তই চিন্তা নকৰিবি, তোৰ লগৰ ল'ৰা ছোৱালীৰ আগত মই কোনোদিন তোৰ দেউতা বুলি পইচা নিদিওঁ। মা মই গৈ থাকোঁ। এই পলুটো যে ক'ত মৰি আছেগৈ নহয়, ইমান সময়ৰ পৰা ৰৈ আছো, এতিয়ালৈকে আহিবলৈ হোৱা নাই, ইমান দেৰি ৰখি আছো, অটো এখনো দেখা পোৱা নাই, ঘৰলৈ যাবলৈ দেৰি হৈ গৈছেগৈ। এইটোৱে যে ক'ত কি কৰিব হৈছে ঠিক নাই আৰু, সি আহিম বুলি কোৱাৰ কাৰণেহে মই ৰখি আছো। মাজনী কি হ'ল মানে তোৰ, তই দেখোন ইয়াত বহুত সময় পৰা ৰখি আছো, কিবা অসুবিধা হৈছে নেকি? দেউতা তুমি ইমান লেতেৰা কাপোৰ পিন্ধি এই ৰিক্সাখন লৈ মোৰ ওচৰলৈ কিয় আহিছা? তুমি জানানে নাজানা দেউতা, এইটো যে মোৰ কলেজৰ সন্মুখৰ বাছ ষ্টেণ্ড, ইয়াত মোৰ কলেজৰ ল'ৰা ছোৱালী কিমান অহা যোৱা কৰি থাকে, মোৰ যদি লগৰ ল'ৰা ছোৱালীয়ে তোমাক এইটোৰ ওপৰত কোনোবাই দেখা পায় তেনেহ'লে মোৰ মান সন্মান থাকিবনে? মাজনী তই জানই দেখোন মই ৰিক্সা চলোৱাৰ বাহিৰে একো কামেই নাজানো, মইতো চখতে ৰিক্সাখন নচলাওঁ, মই ঘৰখন চলাবলৈ নিজৰ পৰিয়ালটো পোহপাল দিবলৈহে ৰিক্সাখন চলাওঁ। তই বুজি নাপাওঁ মাজনী, মই যদি তোৰ লগত মিলাবলৈ গৈ ভাল কাপোৰ এযোৰ কিনি আনি পিন্ধো তেনেহ'লে আমি তিনিওটাই তিনি চাৰিদিনমান লঘোণেই কটাব লাগিব। হ'ব হ'ব মোৰ আগত এতিয়া চেণ্ডি ফালি দেখাবহি নালাগে, এই সকলোবোৰ মোৰ ভাগ্যই দোষ, মোৰ ভাগ্যখনেই বেয়া আছিল, সেইকাৰণে তোমাৰ দৰে ভিক্ষাৰী এজন মোৰ দেউতা হিচাপে পালোঁ। মোৰ ফ্ৰেণ্ডবিলাকৰ দেউতাকহঁতক চাবাচোন, সিহঁত কিমান ধনী ধনী মানুহ, যিহঁতক কিমান মৰম কৰে, কিমান দামী দামী গিফ্ট কিনি দিয়ে, আৰু তুমি তুমি মোৰ দেউতা হৈ মোৰ কাৰণে একোৱেই কৰিব নোৱাৰা। মাজনী তই দুখ নকৰিবি, ময়ো তোক বহুত মৰম কৰোঁ, মইতো সকলো সময়তে চেষ্টা কৰোঁ তোক সুখত ৰাখিবলৈ। হ'ব আৰু এইবোৰ মোৰ শুনিবলৈ মন নাযায়, তোমাৰ লগত থাকিলে মোৰ জীৱনত সুখ নহয়, মোক এতিয়া 2000 টকা এটা লাগে, তোমাৰ তাত আছে যদি মোক দি থৈ ইয়াৰ পৰা তুমি গুচি যোৱা। 2000 টকা? মাজনী তোক ইমান টকা কিয় লাগে? কিয় লাগে মানে মোৰ লগৰবোৰ ফুৰিবলৈ যায়, মই যাম সিহঁতৰ লগত ফুৰিবলৈ, নে মই সিহঁতক ক'ম মই দুখীয়া ঘৰ ভিক্ষাৰী ঘৰ ছোৱালী, মই তহঁতৰ লগত ফুৰিবলৈ যাব নোৱাৰোঁ, তেনেকৈ ক'ব লাগে নেকি? দিয়া টকা 2000 দিয়া আৰু তুমি ইয়াৰ পৰা গুচি যোৱা। কিন্তু মাজনী মোৰ হাতত দেখোন 2000 টকা নাই, মই দিনটো ভাড়া মাৰি মাত্ৰ 800 টকা পাইছোঁ, সেইটো দিলে হ'বনে? 2000 টকা এটা মোক এই মুহূৰ্ততে লাগিব, নহ'লে মই ফ্ৰেণ্ডবোৰৰ আগত কেনেকৈ মুখ দেখাম? মোৰ তাত দেখোন মাত্ৰ 800 টকাহে আছে, আৰু 1200 টকা মই কেনেকৈ যোগাৰ কৰোঁ? দিয়া দেউতা টকাখিনি দিয়া। লোৱা মাজনী ইয়াত 800 টকা আছে, এইখিনি টকা দিয়ে যেনে তেনে চলচোন, মই আকৌ পাছত ভাড়া মাৰিম নহয় আকৌ দিম দে। এইকেইটা টকাৰে মই কি কৰিম, এই মুহূৰ্ততে মোক 2000 টকা লাগিব, যোৱা মই এইখিনিতে ৰখি আছোঁ, তুমি আৰু দুটামান ভাড়া মাৰি আহি মোক পইচাখিনি দি আহি, যদি ৰিক্সা ভাড়া নোপোৱা তেনেহ'লে ভিক্ষা খুজি লৈ আহিবা, যোৱা তথাপিও মোক পইচা লাগিবই। মাজনী তই মোক এনেকৈ ক'ব পাৰিছ? এনেকৈ কি, তোমাক আৰু বেয়াকৈ ক'ব লাগে, তুমি যদি মোৰ অভাৱবোৰ পূৰাব নোৱাৰা তেনেহ'লে মই তোমাৰ লগত এনেকৈ ব্যৱহাৰ কৰিম। হিমাচি কি হৈছে, মই অথনিৰ পৰা চাই আছো তুমি ৰখি ৰখি এই ৰিক্সাৱালাজনৰ লগত কি কথা পাতি আছা, তুমি এইবোৰ মানুহৰ পৰা অকণমান দূৰত থাকিবা বুজিছা, তেওঁক দেখি এনেকুৱা লাগিছে যেন ক'ৰবাত গাঁৱৰ কুকুৰৰ পৰা আহিছে, গাটোৰ পৰা কি যে গোন্ধ ওলাইছে, ইহঁতক যিমান ঘাঁহ দিবা তিমান কাষ চাপি আহিব, সেইকাৰণে ইহঁতৰ পৰা সদায় দূৰত থাকিবা। অঁ তুমি একদম ঠিক কথাই কৈছা, এই ৰিক্সাৱালাবোৰৰ পৰা অকণমান দূৰতেই থাকিব লাগে, আচলতে এইবোৰ মানুহৰ লগত কথা বতৰা পাতিব নালাগে, তুমি জানানে তেওঁ মোৰ ওচৰত সাহায্য বিচাৰিছিল, কেইটামান টকা দিলোঁ, এতিয়া কৈছে সেইখিনি টকাই নহ'ব আৰু টকা লাগে। মাজনী তই এইবোৰ কি কৈছ, মই তোৰ ওচৰত টকা পইচাৰ সাহায্য বিচাৰিছো। দেখিছা এই ৰিক্সাৱালাজনৰ ইমান সাহস, তেওঁক মই দুটামান টকা দি যি সহায় কৰিলোঁ তেওঁ একেবাৰে মোক মাজনী বুলি মাতিবলৈ ল'লে। অ ৰিক্সাৱালা যা ইয়াৰ পৰা, তই মোৰ গাৰ্লফ্ৰেণ্ডক মাজনী বুলি মাতিবলৈ আহিছ, তই জাননে নাজান তাই কিমান ধনী মানুহ ঘৰৰ ছোৱালী, তাইৰ দেউতাক এইখন চহৰৰ কিমান ডাঙৰ মানুহ সেইটো কথা তই জাননে নাজান, 2-3 বিল্ডিং আছে ফেক্টৰী আছে, তাই যদি এতিয়াই দেউতাকক ফোন কৰি কৈ দিয়ে নহয় তই তাইক মাজনী বুলি মাতিছ বুলি তোক এই চহৰত ৰিক্সা চলোৱা বন্ধ কৰি দিব, হয়নে হিমাচি? অ হয় আকৌ তুমি একদম ঠিক কথাই কৈছা। মাজনী তই মোৰ বিষয়ে এনেকৈ ক'ব পাৰিছ, ইমান কষ্ট কৰি ৰিক্সাখন চলাই চলাই তোক সেই সৰু কালৰ পৰা ইমান ডাঙৰ কৰিলোঁ, খুৱাই পিন্ধাই খুৱাই বোৱাই তোক মই ডাঙৰ মানুহ কৰিলোঁ, নিজে নাখায় তই কষ্ট পাবি বুলি তই ভোকত আছ বুলি তোক খুৱাইছিলোঁ,
নিজে কষ্টত থাকিও নিজে অভাৱত থাকিও তোক অভাৱ পাবলৈ দিয়া নাছিলো, তোৰ অভাৱবোৰ পূৰাইছিলো, আৰু তই আজি তোৰ বন্ধুৰ সন্মুখত মোৰ পৰিচয় দিবলৈ লাজ পাইছ। মাজনীয়, মই তোৰ পৰা এইটো আশা কৰা নাছিলো, এইটো আশা কৰা নাছিলো। হিমাশ্ৰী, এইবোৰ কি মানে? এই ৰিক্সাৱালাজন তোমাৰ দেউতা। তুমি তাৰমানে এই ৰিক্সাৱালাজনৰ জীয়েক। মই যদি আগতে জানিলো হয় তোমাৰ লগত ৰিজেকশ্যনত কেতিয়াও নাহিলো হয়। তুমি মোক ইমান ডাঙৰ মিছা কথা কবা বুলি মই কেতিয়াও ভবা নাছিলো। নহয় নহয় প্ৰণয়, এই ৰিক্সাৱালাজনে মিছা কথা কৈছে। ঐ ৰিক্সাৱালা, এই মুহূৰ্ততে তই মোৰ চকুৰ আগৰ পৰা আঁতৰ হৈ যা, নহ'লে তোৰ এই ভগা বতা ৰিক্সাখন ভাগি মই ঘূৰা কৰি পেলাম। প্ৰণয়, এইবোৰ বাদ দিয়া, তুমি কৈছিলা নহয় দুইজনে ফুৰিবলৈ যাম বুলি, ব'লা আমি ফুৰিবলৈ যাওঁ। সঁচাকৈ আজিকালি ৰিক্সাৱালাবোৰ বহুত বদমাচ, ধুনীয়া ছোৱালী দেখিলেই এখন নাটক সৃষ্টি কৰি পেলায়। অঁ ৰিক্সাৱালা, তোক যদি হিমাক্ষীৰ আশে পাশে কেতিয়াবা মই দেখিলোঁ তোক মই পুলিচত দি দিম। ব'লা এইবোৰৰ লগত লাগি মুডটোৱে চেঞ্জ হৈ গ'ল, ব'লা আমি ফুৰিবলৈ যাওঁ। নহয়, তুমি যিমানেই যি নোকোৱা, মই হিমাক্ষীৰ দেউতাক। মোৰ এই ৰিক্সা চলোৱা হাত দুখনেই তাইক মই লিখা পঢ়া শিকাইছিলোঁ, আজি তাই মোক ইমান কষ্ট দিব বুলি মই কেতিয়াও ভবা নাছিলোঁ। মনয়, এইবোৰ নুশুনিবা, এইবোৰ ফালতু মানুহ, যেতিয়াই চান্স পায় তেতিয়াই বলকিবলৈ আৰম্ভ কৰে, ব'লা ব'লা। এইবোৰ অপমান পাবলৈ মই ইমান কষ্ট কৰি তাইক ডাঙৰ দীঘল কৰিছিলোঁ, লিখা পঢ়া শিকাইছিলোঁ, তাই মোক ইমান কষ্ট দিবলৈ বুলি মই কেতিয়াও ভবা নাছিলোঁ। মাজনী, তই ক'লৈ যাৱ? মা, তোমালোকে মোক ৰখাবলৈ চেষ্টা নকৰিবা। মাজনী, তাৰমানে তই ক'লৈ যাৱ? হেই ৰিখনি জানে, আপুনি ক'ত আছে? এইপিনে আহকচোন, এই ক'লৈ যাব ওলাইছে চাওকহি। মাজনী, তই এনেকৈ বেগ লৈ ক'লৈ যাৱ? খবৰদাৰ, তোমালোকে মোক মাজনী বুলি আৰু কেতিয়াও নামাতিবা। আজিৰ পৰা তোমালোকে মোক বিচাৰি নাথাকিবা, মই আজিৰ পৰা তোমালোকৰ ছোৱালী নহয় আৰু। মাজনী, তোৰ কি হৈছে মানে? তই হঠাৎ এনেকুৱা কিয় কৰিছ? মাজনী, তোৰ কি হৈছে মানে? তই কলেজৰ বন্ধুৰ সন্মুখতো মোক অপমান কৰিছ, আকৌ এতিয়া ঘৰটো এৰি যাবলৈ ওলাইছ, তোৰ আচলতে কি হৈছে? মই তোমালোকৰ লগত থাকিব নিবিচাৰো, বুজিছা? তোমালোকে আৰু মোক কেতিয়াও নিজৰ ছোৱালী বুলি পৰিচয় নিদিবা। মাজনী, এইখনটো আমাৰ ঘৰ, ইয়াত আমাৰ তিনিজনৰ বাহিৰে কোনো নাই, ইয়াতনো মই তোৰ দেউতা বুলি ক'লে কি হয়? নিদিওঁ, তোমাক আৰু মই কেতিয়াও মোৰ দেউতা হিচাপে পৰিচয় নিদিওঁ। তুমি জানানে, তোমাৰ কাণ্ড কাৰখানাবোৰৰ কাৰণে আমাৰ সম্পৰ্কটো ভাগি যাবলৈ ওলাইছে। মই কিমান কষ্টত আমাৰ সম্পৰ্কটো ধৰি ৰাখিব লগা হৈছে। তোমালোকৰ কাৰণে মোৰ আৰু প্ৰণয়ৰ সম্পৰ্কটো ভাগি যোৱাটো মই কেতিয়াও নিবিচাৰোঁ। মাজনী, সামান্য এটা ল'ৰাৰ কাৰণে তই আমাক পাহৰি যাবি। মাজনী, তই এটা ল'ৰাৰ কাৰণে আমাক এৰি যাবলৈ ওলাইছ? অঁ, মই নিজৰ সুখৰ কাৰণে সকলো কৰিব পাৰোঁ। মাজনী, তই আমাৰ একমাত্ৰ সন্তান, তই আমাৰ কথা এবাৰো চিন্তা নকৰ। তোক এৰি আমি কেনেকৈ থাকিম? আমি দুইজনে তোক এৰি আজিলৈকে এদিনো থাকি পোৱা নাই, এতিয়া আমি কেনেকৈ থাকিম? তই আমাক এৰি নাযাবি মাজনী, নাযাবি। মাজনী, তই ইমান সৰুৰ পৰা আজি ইমান ডাঙৰ হ'লেহি, আজিলৈকে মোক এৰি তই এৰাতিও ক'তো থাকি পোৱা নাই, এদিনো ক'তো থাকি পোৱা নাই, এতিয়া তই মোক এৰি ক'ত যাবি, ক'ত থাকিবিগৈ, কেনেকৈ থাকিবি? মা, মই মোৰ বয়ফ্ৰেণ্ড প্ৰণয়ৰ ওচৰলৈ যাম, তাৰ লগতে থাকিম। তোমালোকে মোক আৰু কেতিয়াও বিচাৰি নাযাবা, মই তাৰ লগতে গোটেই জীৱন থাকিম। মই তাক বহুত ভাল পাওঁ, তাৰ লগতে বিয়া হ'ম, তোমালোকৰ লগত নাথাকো আৰু। ৰবিচোন মাজনী, মোৰ মনে কৈছে সেই ল'ৰাটো ইমান ভাল নহয়, তই তাৰ লগত নাযাবি মাজনী। মই তাৰ কথা অনুসন্ধান কৰিছো নহয়, সি তোক কেতিয়াও সুখত দেখিব নোৱাৰে মাজনী, তই তাক বিশ্বাস কৰি বহুত ডাঙৰ ভুল কৰিছ। মাজনী, তই কষ্ট পোৱাটো আমি কেতিয়াও নিবিচাৰোঁ, তই তাৰ ওচৰলৈ নাযাবি মাজনী। আচলতে তোমালোকে ধনী ঘৰৰ ল'ৰা এটাৰ লগত মোৰ বিয়া হোৱাটো কেতিয়াও নিবিচাৰা, সেইকাৰণে তাৰ বিষয়ে এই আবুল তাবুল কথাবোৰ কৈছা। দেউতা, মই তোমাৰ এই ভিক্ষাৰী ঘৰটোত গোটেই জীৱন পৰিবই মৰিব নিবিচাৰোঁ, মই যাওঁ, মোক তোমালোকে কেতিয়াও বিচাৰি নাযাবা। মাজনী, মাজনী, নাযাবি মাজনী। মাজনী, তই ঘূৰি আহ, নাযাবি মাজনী। নাকান্দিবা, নাকান্দিবা। মই যদি আগতে জানিলো হয় তাই আমাৰ মূৰৰ ওপৰত এনেকৈ সৰক ভাগি গুচি যাব বুলি, মই তাইক সৰুতেই মাৰি পেলালো হয়। প্ৰণয়, অ প্ৰণয়। আৰে তুমি, তুমি ইয়ালৈ কিয় আহিছা? তুমি মোৰ ঘৰৰ ঠিকনা কেনেকৈ পালা? হাতত ইমান ডাঙৰ বেগ লৈ মোৰ ঘৰলৈ আহিছা যে, কথাটো কি মানে? মই ফ্ৰেণ্ডক সুধি তোমাৰ ঠিকনাটো উলিয়াইছো। প্ৰণয়, মই বহুত ডাঙৰ বিপদত পৰিছো, তুমিতো জানাই মোৰ দেউতা এইখন চহৰৰ বহুত ডাঙৰ মানুহ, তেওঁ বন্ধু এজনৰ পুতেকৰ সৈতে মোৰ বিয়া ঠিক কৰিছে, যিটো মই কেতিয়াও কৰিব নোৱাৰোঁ, সেইকাৰণে মই তোমাৰ ওচৰলৈ গুচি আহিলো, চিৰদিনৰ বাবে গুচি আহিলো। তুমি মোৰ ওচৰলৈ গুচি আহিছা মানে, কিয় গুচি আহিছা, মই তোমাক কি কৰিম? এইটো আকৌ কেনেকুৱা ধৰণৰ কথা কৈছা? তুমি দেখোন মোক ভাল পোৱা, ময়ো তোমাক ভাল পাওঁ, সেইকাৰণে তোমাৰ ওচৰলৈ গুচি আহিছো। প্ৰণয়, মই তোমাক এৰি কেতিয়াও থাকিব নোৱাৰো, সেইকাৰণে তোমাৰ ওচৰলৈ গুচি আহিছো, তুমি মোক বিয়া কৰাই চিৰ জীৱনৰ কাৰণে তোমাৰ ওচৰতে ৰাখি থোৱা। মই তোমাক বিয়া কৰাম? মই এতিয়া তোমাক বিয়া কৰাব নোৱাৰো। তুমিতো ভালদৰে জানা মোৰ মা দেউতা ঘৰত নাথাকে, বাহিৰত থাকে, মোৰ মা দেউতাৰ অবিহনে মই কেতিয়াও বিয়া কৰাব নোৱাৰো। তুমি মোৰ কাৰণে আশা কৰাতকৈ তুমি এটা ভাল কাম কৰা, তোমাৰ দেউতাই যাৰ লগত বিয়া ঠিক কৰিছে তাৰ লগতে বিয়া হৈ যোৱা। প্লিজ, তুমি এনেকুৱা ধৰণৰ কথা নক'বা, তুমি এনেকৈ ক'লে মই ক'লৈ যাম কোৱা? বেলেগে জানক বা নাজানক, তুমিতো জানা আমাৰ সম্পৰ্কটো কিমান গভীৰ, সেইটো কথাটো তুমি আৰু মই জানো, এতিয়া যদি তুমি মোক বিয়া নকৰোৱা তেনেহ'লে মই ক'লৈ যাম? তাৰ বাহিৰেও মই মোৰ মা দেউতাক, মা দেউতাৰ গোটেই সা সম্পত্তি, ঘৰটোৰ সকলো এৰি থৈ তোমাৰ ওচৰলৈ আহিছোঁ, প্লিজ তুমি মোক উভতাই নপঠাবা, প্লিজ তুমি মোক তোমাৰ ওচৰত ৰাখি থোৱা, তোমাৰ ওচৰত ৰাখি থোৱা। ইমান জোৰকৈ যেতিয়া কৈছে, এক মোৰ ঘৰতে দুদিনমান ৰাখি খোৱাই বোৱাই এনজয় কৰি তাৰপাছত গোটেই বাহিৰ কৰি দিম। হ'ব বাৰু, আহা ভিতৰলৈ।
প্ৰণয়, আমি যে বিয়া হ'ম, বিয়া হওঁতে বহুত বস্তু দৰকাৰ নহ'ব জানো। ব'লা আমি শ্বপিঙলৈ যাওঁ। ব'লা একদম চুপ মাৰি থাকা। তোমাক যে মই মোৰ ঘৰত ৰাখিছোঁ সেইটোৱে যথেষ্ট, ইয়াতকৈ বেছি একো আশা নকৰিবা। আৰু এটা কথা মনত ৰাখা, মোৰ মা দেউতা যেতিয়ালৈকে ঘৰলৈ নাহে তেতিয়ালৈকে মই তোমাক বিয়া কৰাব নোৱাৰোঁ। প্ৰণয় তোমাৰ কি হৈছে মানে, তুমি মোৰ লগত এনেকুৱা ব্যৱহাৰ কিয় কৰিছা? ইয়াৰ আগতেতো তুমি মোৰ লগত এনেকুৱা ব্যৱহাৰ কেতিয়াও কৰা নাছিলা। বেছি কথা নোকোৱাকৈ ভিতৰলৈ যোৱা, আৱৰ্জনা চব। মই মা দেউতাক এইদৰে প্ৰণয়ৰ ওচৰলৈ আহি একো ভুল কৰা নাইতো। নাই নাই, প্ৰণয় মোক বহুত ভাল পায়, সি মোৰ লগত একো বেয়া কৰিব নোৱাৰে। আচলতে তাৰ মাক দেউতাক ঘৰত নাই যে সেইকাৰণে মোক ফ্ৰী ৰাখিবলৈ বিচৰা নাই, সেইকাৰণে এতিয়া বিয়া কৰাবলৈ বিচৰা নাই। মাক দেউতাক অহাৰ পাছত সকলো ঠিক হৈ যাব। তাৰ বাহিৰেও তাৰ ইমান ডাঙৰ ঘৰ দুৱাৰ, ইমান ডাঙৰ ব্যৱসায় আছে, ইমানবোৰ টকা পইচা, তাৰ লগত যদি মই বিয়া হওঁ এই সকলোবোৰে মালিকনি মই হৈ যাম। তাক মই যেনে তেনে ভুলাই মেলি মোৰ লগত ৰাখিবই লাগিব। কোৱানা তুমি মোক কেতিয়া বিয়া কৰাবা? আৰু কেইদিনৰ নহয়, মা দেউতাহঁত অহাৰ লগে লগে আমাৰ দুইজনৰে বিয়া হ'ব। প্ৰণয় এয়া কি হৈ আছে মানে, আৰু এই ছোৱালীজনী, এই ছোৱালীজনী কোন? ঘৰৰ ভিতৰত বেডৰুমত এইবোৰ তুমি কি আৰম্ভ কৰিছা মানে? মোৰ ৰুম, মোৰ কথা, তই মোক ক'বলৈ তই কোন হা? তুমি মোক আৰু কিমান দিন মিছা কথা কৈ কৈ ঘূৰাই থাকিবা? মোক কেতিয়া বিয়া কৰাবা? সঁচাকৈ কোৱা, মোক তুমি কেতিয়া বিয়া কৰাবা? ঐ, মই তোক কিমানবাৰ কৈছোঁ, মই তোক বিয়া কৰাব নোৱাৰোঁ, আৰু মই তোক কেতিয়াও বিয়া নকৰাওঁ। এওঁ কোন জান? এওঁ কাজল। এওঁৰ লগত মোৰ মা দেউতাই বিয়া ঠিক কৰি থৈ দিছে। মোৰ মা দেউতা ঘৰলৈ অহাৰ লগে লগে এওঁৰ লগত মোক বিয়া কৰাই দিব। আৰু তই, তই এখন ঘৰত কাম কৰা মানুহৰ দৰে থাকিবি। যদি তোৰ কিবা অসুবিধা হয় তেনেহ'লে তই নিজে গুচি যাবি, তোক মই ইয়াত ধৰি ৰখা নাই। মই এইটো অৱস্থাত কলৈ যাম কোৱা? মইতো মা দেউতাক এৰি থৈ গুচি আহিলোঁ, তোমাক মই বিশ্বাস কৰি মোৰ সকলো দি দিলোঁ, আৰু এতিয়া এতিয়া তুমি মোক ঘৰৰ পৰা ওলাই যাব কৈছা। এইটো অৱস্থাততো মই এতিয়া কলৈকো যাব নোৱাৰিম, তুমি মোক এনেকৈ দলিয়াই নিদিবা। প্ৰণয় এই মানুহজনী কোন হয়, আৰু এইবোৰ একেই আবুল তাবুল বকি আছে? তেওঁ পেটত যে আছে সেই সন্তানৰ দেউতাক তুমি নেকি? তাৰমানে আমাৰ বিয়াখন নহ'ব নেকি? বিয়া নিশ্চয় হ'ব, তোমাৰ আৰু মোৰ বিয়া হ'ব। এই ৰিক্সা আনাৰ জীয়েকজনীক মই বিয়া কৰাম নেকি? প্ৰণয় এয়া কি কৈছা তুমি? একদম চুপ, তই কি বুলি ভাবিছ? তোৰ পৰিচয় মই কোনোদিন গম নাপাম। তই এটা ৰিক্সা আনাৰ জীয়েক হৈ মোৰ দৰে ইমান ধনী মানুহৰ ল'ৰাটোৰ লগত বিয়া হ'ব পাম বুলি কেনেকৈ ভাবিলি? কেনেকৈ তই ইমান ডাঙৰ সপোন দেখিব পাৰিছ? মই তোক কোনোদিন বিয়া কৰাব নোৱাৰোঁ, বুজিছ? এই মুহূৰ্ততে তই ইয়াৰ পৰা গুচি যা। পৃথিৱীলৈ যিজন আহিব তেওঁৰ কথাটো অকণমান চিন্তা কৰা। আমাৰ সন্তানক তোমাৰ প্ৰয়োজন নাই জানো, তুমি মোক এনেকৈ এইটো অৱস্থাত তোমাৰ পৰা আঁতৰাই নিদিবা প্ৰণয়। প্লিজ প্ৰণয়, প্লিজ তুমি মোক এইটো অৱস্থাত অস্বীকাৰ নকৰিবা প্ৰণয়। একদম চুপ বুলি কৈছোঁ নহয়, একদম চুপ। এই বাচ্চাটোৰ অজুহাত তই মোক নেদেখাবি, তোক মই কোনোদিন নিজৰ ঘৈণী বুলি স্বীকাৰ কৰা নাই, আৰু মই তোক কোনোদিন বিয়া কৰাব নোৱাৰোঁ। এইখিনি ল, ইয়াত 100,000 টকা আছে, এই টকাখিনি লৈ তই তোৰ এই সমস্যাটো সমাধান কৰি লগৈ যা। আৰু এটা কথা মনত ৰাখিবি, তই মোৰ চকুৰ সন্মুখলৈ আৰু এইখন ঘৰলৈ জীৱনত নাহিবি। নেলাগে, তোমাৰ টকাৰ মোৰ প্ৰয়োজন নাই, মই ইয়াৰ পৰা গুচি যাওঁ। কিন্তু এটা কথা তুমি মনত ৰাখিবা, তুমি এদিন নিশ্চয় পস্তাবা। এইবোৰ ফালতু মাইকী এনে এনে মোৰ মূৰটো নষ্ট কৰি দিলে। মই এতিয়া কলৈ যাম, কাৰ ওচৰলৈ যাম? এই পৃথিৱীততো মই যাবলগীয়া জেগা আৰু ক'তো নাই, মই এতিয়া কি কৰিম? প্ৰণয় ধন টকা পইচাবোৰ লোভত পৰি মই মোৰ নিজৰ মা দেউতাকো বহুত অপমান কৰিলোঁ। নিৰ্দোষী মা দেউতাহালক নক'বলগীয়া কিছুমান কথা কৈ অপমান কৰি ঘৰৰ পৰা গুচি আহিছিলোঁ। মিছা সুখৰ লোভত পৰি এইবোৰ কৰিছিলোঁ, এতিয়া মোৰ কি গতি হ'ব? সমাজততো মোক সকলোৱে হাঁহিব, এতিয়া মোৰ কি হ'ব? মই ক'লৈ যাম, কি কৰিম? যি হয় হ'ব আৰু, মই ইয়াৰ পৰা গুচি যাব লাগিব। খুৰা খুৰা, দুদিন ধৰি মই একো খোৱা নাই, মোৰ বহুত ভোক লাগিছে, মোক কিবা এটা খাবলৈ দিয়ক খুৰা। অঁ, এইজনী দেখোন ধেৰ ৰিক্সা আনাৰ ছোৱালী। অঁ, তোৰ মানে এইটো অৱস্থাহে হ'ল, তই এতিয়া ৰাস্তাৰ পাগলৰ দৰে ভিক্ষা খুজি থাকিব লগা হৈছে। চিচি, এইজনী পেটত দেখোন বাচ্চাও আছে, ঠিক নাই আৰু, কাৰ পাপৰ ফল লৈ ফুৰিছে। তোৰ দেউতাই ইমান কষ্ট কৰি ৰিক্সাখন চলাই তোক ডাঙৰ কৰিলে, আৰু তই তাৰ প্ৰতিদান এয়া দিলি। খুৰা দিয়ক না, মোক কিবা এটা খাবলৈ দিয়ক না। হা মনে থাক, অসভ্য কৰবাৰ, আচলতে তোৰ দৰে ছোৱালীৰ লগত যি হ'ব লাগে সেয়াই হৈছে। ওচৰে পাজৰে কোনো নাই নে মোক এগোহা ভাত দিবলৈ? এই পৃথিৱীখনত কোনো নাই নে মোক কিবা এটা খাবলৈ দিয়ক, কিবা এটা ভিক্ষা দিয়ক। তিনিদিন ধৰি মই একো এটা খোৱা নাই, মোৰ বহুত ভোক লাগিছে, মোক কিবা এটা খাবলৈ দিয়ক, কিবা এটা খাবলৈ দিয়ক। মাজনী মাজনী, তোৰ এনেকুৱা অৱস্থা কেনেকৈ হ'ল? তইতো আমাক এৰি থৈ গুচি গৈছিলি, তোৰ এই অৱস্থা কোনে কৰিলে? সুখত থাকিম বুলি, ধনী মানুহ ঘৰ পাইছো বুলি তই আমাক এৰি থৈ গুচি গৈছিলি দেখোন, এতিয়া ৰাস্তাত বহি বহি ভিক্ষা খুজি আছ। দেউতা দেউতা, তুমি আচলতে সঁচাকৈ সত্য কথা কৈছিলা, সেই ল'ৰাটো পদ একেবাৰে ভাল নহয় দেউতা, সি বহুত বদমাচ দেউতা। মোক বিয়া কৰাম বুলি ফুচলাই নি মোৰ গোটেই জীৱনটো ধ্বংস কৰি দিলে দেউতা, মোক ধ্বংস কৰি পেলালে দেউতা, ঘৰৰ পৰা মোক বাহিৰ কৰি দিলে দেউতা, মোক এনেকুৱা অৱস্থা কৰি মোক ৰাস্তাত উলিয়াই পঠাই দিলে দেউতা। দেউতা মই
এতিয়া কলৈ যাম? মোৰ এই সন্তানটোক লৈ মই কি কৰিম দেউতা? মাজনী, মই দেখোন তোক আগতেই কৈছিলো সেই ল'ৰাটো একেবাৰে ভাল নহয়। তই মোৰ কথা নুশুনিলি। তোৰ কাৰণে তোৰ জেঠটোৱে ডাঙৰ আছিল। মই তোক কিমান বিচাৰিলো, কিমান খবৰ ল'লো, মই তোৰ ক'তো ঠিকনা নাপালো। মাজনী, যি হ'ল হ'ল দে, সেইবোৰ বাদ দে। মই এতিয়াও জীয়াই আছো নহয়। বল, তই মোৰ লগত বল, তোৰ ঘৰলৈ বল। দেউতা! অ মাজনী, নেকান্দিবি। তই এৰি থৈ অহা দিন ধৰি তোৰ মাৰে কান্দি কান্দি অৱস্থা নাই। বল, তোৰ ঘৰলৈ বল। ইমান দিনে তই অকলে আছিলি, এতিয়া তোৰ সন্তানটোকো আমি পালিম। বল, তহঁত দুইটাকে আমি চাম। বল দেউতা, দেউতা, তুমি মোক ক্ষমা কৰি দিবা দেউতা, তোমালোকৰ মৰম বুজি নাপালো দেউতা। নালাগে মাজনী, তই মোক ক্ষমা খুজিব নালাগে। মই সেইবোৰ একো ধৰি থকা নাই। বল, ঘৰলৈ বল। তোৰ মাৰে নাখাই নবৈ অৱস্থাই নাই, তোক দেখাৰ পাছতহে তেওঁ শান্তি পাব। বল মাজনী, ঘৰলৈ বল। মই মা দেউতাৰ মৰম বুজি নাপালো। ৰিক্সাৱালা হলেও মাক দেউতাক সদায় মাক দেউতাকেই হয়, নিজৰ সন্তানক বিপদত সদায় মাক দেউতাকেহে চায়। মাজনীও, তই এইটো সময়ত কন্দা কটা নকৰিবি, তোক আমি ধুনীয়াকৈ ৰাখিম। তই আমাৰ লগত থাকিলে অকণো কষ্ট নাপাওঁ। ৰিক্সা চলাই হলেও তোক আৰু তোৰ সন্তানটোক আমি ধুনীয়াকৈ ৰাখিম মাজনী। বল, ঘৰলৈ বল। দেউতা, মই বহুত ভাগ্যৱান, মোৰ লগত তোমালোক আছা। দোষীয়ে হওক বা ধনীয়ে হওক, সন্তানৰ বিপদৰ সময়ত সদায় মাক দেউতাকেহে সহায় কৰে, সন্তানক কেতিয়াও মাক দেউতাকে অকলশৰীয়া কৰি নিদিয়ে। দেউতা, তুমি ৰিক্সাৱালা হলেও তুমি মোৰ দেউতা, তুমি মোৰ দেউতা। মাজনী, তোৰ মুখৰ পৰা এই দেউতা শব্দটো শুনিবলৈ মোৰ কিমান হেঁপাহ আছিল। অ দেউতা, তুমি মোৰ দেউতা।